নমস্কাৰ আজি আপোনালোকলে প্ৰথমে মই বিহুৰ শুভেচ্ছা জনালো আজি যেহেতু বিহুৰ বতৰ মই ভাবিছো আপোনালোকক এটা নতুন ৰেচিপি দেখাও ৰেচিপিটো হৈছে মই আজি নাৰিকলৰ লাৰু বনাই আপোনালোকক দেখুৱাম একদম সিম্পল ভাবে মই আপোনালোকক বনাই নাৰিকলৰ লাৰুটো দেখুৱাম কেনেকৈ বনাইছো মই সকলোখিনি আপোনালোকৰ লগত শেয়াৰ কৰিম মই ভাবো আপোনালোকৰ এই ৰেচিপিটো খুবেই ভাল লাগিব আৰু ৰেচিপিটো যদি ভাল লাগে সাবস্ক্ৰাইব কৰি দিব এটা লগতে এটা লাইক কৰি দিব আহকচোন মই এতিয়া বেছি দেৰি নকৰি এই ৰেচিপিটো মই আৰম্ভ কৰো এনেকে মই লৈ আছো ইয়াত 6টা নাৰিকল মই ৰুকি লৈছো এনেকে ধুনিয়াকে সৰু সৰুকে নাৰিকলখিনি মই ধুনিয়াকে ৰুকি লৈছো আৰু আপোনালোকে এটা কাম কৰিব পাৰে নাৰিকলৰ ওপৰৰ এই বাকলা কলা বাকলিখিনি যে আছে সেইখিনি গুছাই পেলাই আপোনালোকে এখিনি মিক্সিত ধুনিয়াকে পিছি লব পাৰিব মই কিন্তু পিছি লোৱা নাই নাৰিকলখিনি মই ৰুকি লৈছো আৰু মই সমান জুখত এনেকে সমান জুখত মই এটা কাপত চেনি লৈ লৈছো মই 6টা যেহেতু নাৰিকল লৈছো 6 কাপ মই চেনি ব্যৱহাৰ কৰিম ইয়াত এনেকে মই ইয়াত দি দিছো চেনিখিনি এতিয়া মই এনেকে 6 কাপ চেনি লৈ লৈছো আৰু এই চেনি আৰু নাৰিকলখিনি মই ধুনিয়াকে মানে হানি লম গুটেখিনি একেলগে এনেকে চাওক মই ধুনিয়াকে এখিনি চেনিখিনি লগত নাৰিকলখিনি মই ধুনিয়াকে হানি ললো আৰু মই এনেকে দি আছো এনেকে আধা কাপ গাখীৰখিনি দি মই আকৌ এখিনি ভালকে হানি লম আৰু আপোনালোকে এনেকে কাম এটা কৰিব পাৰে এনেকে ধুনিয়াকে হানি লৈ আকৌ এখিনি ধুনিয়াকে মিক্সিত পিছি ধুনিয়া কৰি মিহি হৈ যায় মিক্সিত পিছি ললে আপোনালোকে তেনেকেও কৰিব পাৰিব এতিয়া আহক মই নাৰিকলৰ লাৰু কিটা গেছত ধুনিয়াকে ভাজি লও এখিনি মই আপোনালোকক দেখুৱাও আৰু এনেকে ধুনিয়াকে সাফা কেৰাহী লব লাগিব কেৰাহীটো যেটো কেৰাহী লব আপোনালোকে হেতু কেৰাহীত যাতে আপোনালোকে কোনো ধৰণৰ হালধি থকা বা তেল দি সবজি বনোৱা কেৰাহী নহয় এনেকা সাফা কেৰাহী লব তেতিয়াহলে লাৰুটো আপোনালোকৰ ধুনিয়া হ'ব সাফা হ'ব আৰু দেখিবলৈ ভাল লাগিব এতিয়া মই ভাজি লওঁ গেছত এনেকে মই গেছৰ জুই একদম কম কৰি দি মই এতিয়া এখিনি ভাজি লম কেৰাহী মই বহাই দিছো এতিয়া মই এখিনি দি দিছো এনেকে এখিনি আপোনালোকে গ্যাস নজলায়ও আগতে এখিনি আপোনালোকে দিব পাৰিব এনেকে মই কেৰাহীত দি ললো আৰু এতিয়া গ্যাসৰ জুইটো মই দেখুৱালৈ আপোনালোকক একদম কম কৰি দিছো মই আৰু এখিনি অনবৰতে আপোনালোকে এনেকে লৰাই থাকিব লাগিব নহলে অলফালৰ পৰা লাগি আহিলে দেখিবলৈ বেয়া হ'ব লাৰুটো জ্বলি গলে এনেকে হাত একদম নেৰাব লৰাই থাকিব এনি টাইম আৰু মই এনেকে লৰাই আছো এয়া চাওক মই এনেকে নাৰিকলখিনি ধুনিয়াকে ভাজি লৈ আছো আৰু মই এখিনি নাৰিকলখিনি ভাজিছিলো মই 10টা বজাত লৈছিলো নাৰিকলখিনি এনেকে ভাজিবৰ কাৰণে আৰু মই এতিয়া এনেকে ভাজি আছো মোৰ এই নাৰিকলখিনি ভাজিব মোৰ আধা ঘণ্টা লাগিছে কাৰণ মই গেছৰ জুই একদম কম কৰি দি ভাজি আছো যেহেতু একানে মোৰ অকমান সময় লৈছে এনেকে মই ভাজি আছো আৰু মোৰ সম্পূৰ্ণ হোৱা নাই ভজা মই আৰু অকমান সময় ভাজিব লাগিব আৰু ইয়াৰ পৰা যিখিনি পানী ওলাইছে সেই পানীখিনি এনেকে নোহোৱা হৈ গৈছে চাওক এনেকে গেছৰ জুই কম কৰি দিব লাগিব আৰু ভাজিব লাগিব আৰু মই এতিয়া ইয়াত দি আছো অকনমান এলাইচি গুৰি দিলে খাবলৈ ভাল হয় এই নাৰিকলৰ লাৰুটো আৰু মই এখিনি অকনমান সময় ভাজিম এনেকে কৰি ভাজি লম মই এয়া চাওক এতিয়া মোৰ এখিনি ভজা হৈ গল মানে মোৰ এখিনি ভজা হৈ গল কেনেকে গম পাব এনেকে সাইডত চাওক বগা বগা হৈ গৈছে আৰু মই এখিনি লৰাই থাকোতে এনেকে আঠা আঠা ভাবটো হৈছে মানে এখিনি মোৰ হৈ গৈছে এতিয়া মই এখিনি গ্যাস বন্ধ কৰি আপোনালোকৰ লাৰু বনাই দেখুৱাম এতিয়া মই গ্যাস বন্ধ কৰি দিম মই এনেকে নাৰিকলৰ লাৰু কিটা বনাব ষ্টাৰ্ট কৰি দিছো মই এনেকে অলৰেডি দুটা বনাই লৈছো আৰু মই এনেকে বনাই আছো গৰমৰ কাৰণে মই এনেকে এখন কাহিত উলিয়াই লৈছো যাতে ঠাণ্ডা হয় ধুনিয়াকে এয়া চাওক মই এনেকে সম্পূৰ্ণ নাৰিকলৰ লাৰু কিটা বনাই দেখুৱালো দেখিবলৈ ধুনিয়া হৈছে চাওক আৰু ধুনিয়া টানো হৈ গৈছে আৰু এনেকে আপোনালোকক মই যেনেকে ৰেচিপিটো আজি আপোনালোকক সহজ হিচাপে দেখুৱালো আপোনালোকক এনেকে ঘৰত বনাব যেহেতু মাঘৰ বিহু আজি
মাঘৰ বিহু কাৰণে মই ৰেচিপিটো আপোনালোকৰ লগত শেয়াৰ কৰিছো মাঘৰ বিহুত যেহেতু আপোনালোকে এনেকে বনাব আৰু সকলোকে এনেকে বিহুত খুৱাব নাৰিকলৰ লাৰু আৰু একদম সিম্পল ভাবে মই এটো বনাই আপোনালোকক দেখুৱালো এনেকে আপোনালোকেও বনাব একদম সহজ ভাবে মই দেখুৱাইছো যেহেতু আৰু মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগে তেতিয়াহলে প্লিজ এটা সাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আৰু লগতে এটা লাইক কৰি দিব আৰু মই নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিম আজিলৈ ধন্যবাদ বিহুৰ শুভেচ্ছা সকলোকে জনাইছো